আজি আমি চিচিটোৱাৰ উদ্যোগত অসম চৰকাৰ তথা ভাৰত চৰকাৰে যি এটা জাতিধ্বংসী বিধেয়ক আনি পেলাই ছয় জনগোষ্ঠী জনজাতিকৰণ কৰিব তেখেতসকলে বিচাৰিছে। ইয়াৰ বিৰোধিতা কৰি আমি আজি টৰ্চ ৰেলি আমি ওলাইছোঁ। ইয়াৰ যোগেদি আমি সেইটোৱে ক'ব বিচাৰিছোঁ যে ছয় জনগোষ্ঠী জনজাতিকৰণ কৰি তেখেতসকলে বৰ্তমান থকা ট্ৰাইবেলসকলক নিক্ষেপ কৰাৰ তেখেতসকলে ষড়যন্ত্ৰ কৰিছে। গতিকে আমি ইয়াৰ যোগেদি যিসকল ট্ৰাইবেলসকলে বিজেপি নেতাগিৰি তেখেতসকলে কৰি আছে তেখেতসকলক আমি আহ্বান জনাইছোঁ, তেখেতসকলে বিজেপি এৰি আহি আমাৰ যি বৰ্তমান ট্ৰাইবেলসকলে যি আন্দোলন কৰি আছে এই আন্দোলনত যোগদান কৰি তেখেতসকলক যোগদান কৰিবলৈ তেখেতসকলক আমি আহ্বান জনাইছোঁ। কাৰণ যি বিজেপি চৰকাৰে নেকি বৰ্তমান ট্ৰাইবেলসকলক নিক্ষেপ কৰি পেলাই তেখেতসকলে এটা বিধেয়ক মানে ৰাজ্য সভাত মানে গৃহীত কৰিব বিচাৰিছে, ইয়াক ঘোৰ বিৰোধিতা কৰি তেখেতসকলে আমাৰ লগত যোগদান কৰি ইয়াৰ বিপৰীত মাত মাতিবলৈ আমি আজিৰ যি বিজেপি হাতাও ট্ৰাইবেল বচাও এই এটা প্ৰগ্ৰাম আমি গাঁৱে ভূঞে আমি আয়োজন কৰিছোঁ আৰু ভৱিষ্যতেও আমি ইয়াৰ বিৰুদ্ধে মাত মাতি যাম বুলি আমি আজি সংকল্পবদ্ধ হৈছোঁ। এক তাৰিখৰ পৰা আমাৰ পাঁচ তাৰিখলৈকে আমি এই অভিযানটো আমি জোৰ লৈ মানে যিটো গাঁৱে ভূঞে আমি সজাগতাৰ সেইটো আমি কাম হাতত লৈছোঁ। গতিকে আমি আজি আহি আহি আমি আমাৰ এই বিহুৰাম বড়ো বৰকচোলা এম ভি স্কুলৰ খেলপথাৰত আমি সমবেত হৈছোঁ। আমি জানো যিহেতু ভাৰতীয় সংবিধানত মাত্ৰ জনজাতি মানে এটাই মস্তি আছে। এতিয়া আমাৰ অসম চৰকাৰে যি জনজাতিৰ যিটো মানে আদাৰ্ছ বুলি এটা শব্দ আছে, যেনে আমাৰ প্লেন্স আৰু হিলছ আছেই, হিলছৰ কোনো মানে ইয়াৰ ব্যৱস্থা হোৱা নাই। আজি আমাৰ মাজত আদাৰ্ছ বুলি আনি যিটো আমাৰ মাজত বিবৃতি মুং এটা সিদ্ধান্ত মানে আমাক আগবাঢ়িছে, গতিকে ইয়াৰ আমি বৰ বিৰোধিত কৰোঁ। কিয়নো আজি আমাৰ কচ ৰাজনীতিসকলে তেখেতসকলে অ বি চি মৰ্যাদা পাই আহিছে আৰু তেখেতসকলক আমি কৈছোঁ, ট্ৰাইবেল সংঘে কৈছে যে কচ ৰাজনীতি ভাইসকলক বা ছয় জনগোষ্ঠীৰ এগেইনষ্ট আমি এই আন্দোলনটো নহয়, যিহেতু আমাৰ আমাৰ অধিকাৰ আমি সাব্যস্ত কৰিব লাগিব। আজি নৰেন্দ্ৰ মোদী ওচিয়ৰ নৰেন্দ্ৰ মোদী ওচিয়ৰ।